কাফা সমন্বয় ক্ষেত্র আমি এই গোটেই অনুষ্ঠানটো মই যেতিয়া এবাৰ নতুনকৈ আকৌ এবাৰ ইলেক্ট হলো মই এফালে প্ৰায়ে যাওঁ নহয় মই দেখি পালোঁ যে কামখিনিটো আৰম্ভ হৈ গৈছিল ইয়াক কেনেকৈ সম্পূৰ্ণ কৰিব পৰা যায় এইটো মোৰ মনৰ ভাৱ আছিল কিন্তু আমাৰ অকণি অনুষ্ঠানটোতো কোনো তেনেকুৱা ধৰণৰ দায়িত্বত তেনেকুৱা মুখ্য বিষয়া বা এনেকুৱা ধৰণৰ এজন বেচৰকাৰী মানুহ নাছিল প্ৰথম অৱস্থাত আমাৰ ডেপুটি কমিশনাৰকে তেওঁ দায়িত্ব দিছিল নেকি তাৰপিছত মই অলপ খা খবৰ ললোঁ কিন্তু তেনেকুৱা ধৰণৰ কোনো মানে গ্ৰহণযোগ্য মানে তেনেকুৱা মই বিশ্বাসযোগ্য মই একো তেনেকুৱা ধৰণৰ কথা নোপোৱাৰ কাৰণে মই বোলো এইটো কি কৰা যায় এবাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়া এই কথাটোত মোৰ লগত কথা পাতিছিলে যেনেকৈ শংকৰদেৱ কলাক্ষেত্ৰ আছে ইয়াতো তেনেকুৱা এটা কমিটি এটা হ'লে ভাল হয় আজি বৰগোহাঁই ডাঙৰীয়াক লগ পালোঁ তেখেতৰ প্ৰায় দুবছৰ আগতেই দায়িত্ব লৈছে বুলি ক'লে কিন্তু মই যোৱা দুটা বছৰ এইটো স্পীকাৰ হিচাপে থকা কাৰণে মই যোৰহাটৰ লগতো সংযোগটো মোৰ লগত কম হয় কথাবিলাক ইমান চাবও পৰা নাই আৰু যোৰহাটৰ অন্য উন্নয়নমূলক কামত মই বহুত ব্যস্ত থাকিবলগীয়া হয় মই খুব সুখী হৈছোঁ যে দয়ানন্দ বৰগোহাঁই ডাঙৰীয়া আছে জিনা বৰগোহাঁই ৰাজকুমাৰী ডাঙৰীয়ানী তেখেতসকল ইয়াত জড়িত হৈ আছে আৰু সেইকাৰণে মই এটা নতুন স্পিৰিট পাইছোঁ যে অনুষ্ঠানটো পাৰিলে সম্পূৰ্ণ আমি যিকোনো উপায়ে কৰিব লাগিব মই চৰকাৰৰ লগত মোৰতো জনাত চৰকাৰে এটা পইচা এসময়ত দিছিল কিন্তু সেই পইচাখিনি এতিয়ালৈকে ৰিচিভড হোৱা নাই বুলি কৈছে এই কথাটো মই চাম আৰু মই বৰগোহাঁই ডাঙৰ কৈছোঁ মুখ্যমন্ত্ৰী মই বৰগোহাঁই আৰু বিত্তমন্ত্ৰীও ইয়াত প্ৰয়োজন হ'ব আমি এবাৰ আলোচনা কৰি এই অনুষ্ঠানটো কিমান পাৰ সোনকালে কৰি ইয়াৰ যিটো মূল উদ্দেশ্য সমন্বয় আৰু সাংস্কৃতিক বিকাশ এই গোটেই কথাটোৰ কাৰণে আমি কাম কৰিম দক্ষিণ পূব এছিয়াৰ দেশসমূহৰ সাংস্কৃতিক অনুষ্ঠান প্ৰথমবাৰৰ বাবে যোৰহাট চুকাফা সমন্বয় ক্ষেত্ৰত অনুষ্ঠিত কৰিবলৈ লোৱা হৈছে ইয়াত চাইনা বাংলাদেশ আৰু থাইলেণ্ডৰ প্ৰায় 31 শিল্পী আহি অনুষ্ঠান 3-4-5 তাৰিখে পৰিৱেশন কৰিব তেওঁলোকে বিশেষকৈ আমাৰ লোকসংগীত লোকনৃত্য আৰু লোকবাদ্যৰ ওপৰত প্ৰদৰ্শন কৰিব আৰু লগে লগে আমাৰ ৱৰ্কশ্বপবিলাক চলিব এটা প্ৰগ্ৰাম কৰাৰ পিছত তাৰপিছত আকৌ ৱৰ্কশ্বপ হ'ব এইবিলাক ভাৱ বিনিময় বা সাংস্কৃতিক বিনিময় আৰু সাংস্কৃতিক সমন্বয় এই দুটা মুখ্য উদ্দেশ্য লৈয়ে কোঅৰ্ডিনেশ্যন এণ্ড কালচাৰেল এক্সচেঞ্জ এই দুটালৈয়ে কৰিবলৈ লোৱা হৈছে আৰু চুকাফা সমন্বয় ক্ষেত্ৰ বহুদিন ম্লান পৰি আহিছিল আৰু এতিয়াও নিৰ্মাণ সম্পূৰ্ণ হোৱাগৈ নাই কিন্তু ৰাইজে আশা কৰিছে যে সোনকালে নিৰ্মাণ সম্পূৰ্ণ হৈ আমাৰ বিভিন্ন সাংস্কৃতিক অনুষ্ঠান বিভিন্ন জনগোষ্ঠীৰ সাংস্কৃতিক অনুষ্ঠান ইয়াত অনুষ্ঠিত হৈ থাকিব আৰু দৰ্শকসকল আহিব এতিয়াও আধা কাম বাকী আছে এইখিনি চৰকাৰে সম্পূৰ্ণ কৰিবলৈ হাতত লৈছে আৰু হ'ব আমি আশা ৰাখিছোঁ যোৰহাটবাসী তথা অসমৰ ৰাইজে এই অনুষ্ঠানটো লৈ এদিন গৌৰৱ কৰিব পাৰিব।